নিশ্চয়কৈ ভোগালী বিহুলৈ মাজত মাথো কেইটামান দিন বাকী। আৰু ভোগালী বিহু যিটো ভোগৰ উৎসৱ, আৰু ভোগালী বিহু বুলি ক'লে বৰ্তমান সময়ত গাঁৱে ভূঞে আচলতে শুনিবলৈ পোৱা গৈছে ঢেঁকীৰ গুমগুমনি। কাৰণ ভোগালী বিহুত পিঠা পনা খুন্দাত ব্যস্ত হৈ পৰিছে, পিঠা পনা বনোৱাত আৰু পিঠাগুড়ি বা সান্দহ খুন্দাত ব্যস্ত হৈ পৰিছে বৰ্তমান গাঁৱৰ জীয়ৰী বোৱাৰীসকল। মই বৰ্তমান ৰহাৰ মিলনপুৰত উপস্থিত আছোঁ, দীঘলদৈৰী মিলনপুৰত। আৰু দীঘলদৈৰী মিলনপুৰৰ মই পৰিৱেশটো দেখাবলৈ আহ্বান জনাইছোঁ, ভিডিঅ' জনাইছোঁ ৰাজক। আৰু ৰাজে বৰ্তমান দেখাই আছে এই পৰিৱেশটো আচলতে এখন ঢেঁকীশাল, আৰু এই ঢেঁকীশালতে আচলতে ওচৰ চুবুৰীয়া সকলো মহিলা লগ হৈ এইদৰে বৰ্তমান সময়ত সান্দহ খুন্দিছে, পিঠাগুড়ি খুন্দিছে। তাৰ সমান্তৰালভাৱে তিল পিঠা, নাৰিকলৰ পিঠা আৰু নাৰিকলৰ লাড়ু আদি বিভিন্ন ধৰণৰ পিঠা পনা তেওঁলোকে প্ৰস্তুত কৰা পৰিলক্ষিত হৈছে। আৰু যিহেতু ভোগৰ উৎসৱ ভোগালী, আৰু ভোগালী বুলি ক'লে আচলতে পিঠা পনা, জলপান, দৈ এইবোৰৰ কথা ক'বই লাগিব। আৰু বৰ্তমান সময়ত দেখা পোৱা গৈছে যে যি গাঁৱৰ যি চহা পৰিৱেশ, সেই পৰিৱেশটি বৰ্তমান প্ৰতিফলিত হৈছে। সকলোৱে আচলতে 5-6গৰাকীতকৈ অধিক মহিলাই একেলগে এখন ঢেঁকীশালিত বৰ্তমান সময়ত দেখা পোৱা গৈছে যে তেওঁলোকে পিঠা পনা বনাইছে, আৰু আচলতে ঢেঁকীত খুন্দিছে, পিঠাগুড়ি খুন্দিছে, সান্দহ খুন্দিছে। আমি কথা পাতিবলৈ চেষ্টা কৰিম, ইয়াত লোকসকল আছে, আমি তেওঁলোকৰ সৈতেও কথা পাতিবলৈ চেষ্টা কৰিম। কি ক'ব, আজি যিহেতু বিহুলৈ মাজত মাথো কেইটামান দিন, আৰু এইদৰে সকলোৱে একলগ হৈ বৰ্তমান পিঠাগুড়ি খুন্দিছে, পিঠা বনাইছে, বহুত ভাল লাগিছে। আমি একেলগে গোটেইখিনিয়ে পিঠাগুড়ি খুন্দি জলপান খুন্দিছোঁ, ভাল লাগিছে। ওচৰ চুবুৰীয়া সকলো সকলো কি কি পিঠা বনাইছে? তিল পিঠা, তেল পিঠা, নাৰিকলৰ লাড়ু, চুজি লাড়ু, পিঠাগুড়ি লাড়ু। নিশ্চয়কৈ দুগৰাকী আইতা দেখিবলৈ পোৱা গৈছে, দুগৰাকী আইতাই বৰ্তমান তামোল খুন্দি থকা পৰিলক্ষিত হৈছে। আমি আইতাসকলৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। আইতা, সকলোৱে একলগ হৈ পিঠা পনা বনাইছে, সান্দহ খুন্দিছে, পিঠাগুড়ি খুন্দিছে, কেনেকুৱা লাগিছে? ভাল লাগিছে, ভাল লাগিছে, ভাল লাগিছে, মিলি জুলি কৰোঁতে ভাল লাগিছে। হয়, যিহেতু ভোগালী বিহু সমাগত, এফাকি বিহু নাম যদি আপুনি জুৰি দিয়ে, কি বিহু? বিহুৰে বিৰিণা, বিহুৰে বিৰিণা পাতে অ মইনা, বিহুৰে বিৰিণা পাত, বিহু থাকে মানে বিহুকে বিনা, বিহু গলে বিনা বিকা, মাঘ বিহু ভোগালী, বহাগ বিহু ৰঙালী, কাতি বিহু ৰঙালী ঐ মাঘ। আপোনাক ধন্যবাদ জনাইছোঁ, ৰহাৰ পৰিৱেশ দেখুৱালোঁ, সকলোৱে একেলগে এনেদৰে পিঠা পনা প্ৰস্তুতত ব্যস্ত হৈ আছে, আৰু খুব এক সুন্দৰ ছবি বিহু অসমীয়া জাতিৰ স্বাভিমান, আৰু বিহু গ্ৰাম্য জীৱনৰ প্ৰতিফলন, আৰু ভোগালী বিহুত এনেদৰে গ্ৰাম্য জীৱনৰ প্ৰতিফলন ঘটিছে ৰহাৰ মিলনপুৰ অঞ্চলত।